हेलो एवरीवन, गुड मॉर्निंग, वेलकम बैक टू माय चैनल। पुनर्बार सकुके मैं एन टी भिडिओ स्वागतम जानसो। इतना समय तो एगारटा बजिले और रातिपा गा पा धुई मिली रातिपा मानी कि एगारटा बजिले। और प्रथम मैं सकुके भोगाली विहुर सकुके हिया भरा शुभेच्छा और मरम जानालो सकते जाते धुनिया के भोज सोज खाए। आज उरुकार राति आज दिन तो आरो आज आम प्लेन माने तेनेके एक ना बारो, खाली घर ले जाम आमी मोर मार घर ले जेतु उसरते हेतु कारणे मैं जाम माने आमी थकाके जाम आरो अभी आमाक थोय पिनि गुसि आहिबो कारण तेउर आसे ड्यूटी हेतु कारणे नाइट आसे हेतु कारणे। आरो बाकी एतिया साहर जुगार करि आसु मैं भाबिलु कि ब्लग तो स्टार्ट करिलो आपनालकर होते कथा पातु आपनालकु लगत लइ लओ हेतु कारणे। और रातिपाते बिहु बुले मेखला चादर पिंधि धुनियाके हाजिल आरो एतिया साता खाबले रेडी करू पिठा बना आरो बनवा नाय बारो इयाते किनि अना होइसे हेया आपनालोक सकलोबुर देखाम बारो कि कि आनिलु बेसिके आना नाय कारण मानु घर आमी गिताय आरो आमी बेसिके तेनेके खुआउ नहय हेतु कारणे। ठीक आछे, तेनहले ब्लग टो साइ जाओक आरो पासले देखाय थाकिम आरो कि हय कि नहय गुटेखिनि। बाय बाय। मय सा पातिलु यते गाखिर सा एटिया मय मेगिउ बनाय दिउ दुइ पेकेट मेगि बनाउ कारण अभियतक ब्रेकफास्टत खले साखर पिसा मेगि के दिम आरो मय तो नाखाउ बारु मोर माने भूख नाय आरो खाबले मन नाय एटिया आरो इमान सर्दी होइसे अवस्था तो बेहा गसे होल केदिन मान सर्दी हुआ और इतना किहत बनाओ तक मेगी बनबले मैं क्या विचार फुरीसे मोर लाड़ू पिठा ये किना कल कनिल बारू मैं जो ना अभी खाली इे खोल खाई आल खासी आम गधूल टाइम और इतना तार उलियां खाबले लो पिठा पना जी जी आसे लिनी और एया अभी हिओ गा पा धुई रेडी हो गल और आम मानने एक्सुअलि घर ले जाम से हेतु कारणे साता खाई मिली एक बार उलाय जाम। हैप्पी बिहू गाइस। आरो बाकी एतिया आमी खाइ लओ बाकी खिनि आपनालोक पासे परे देखाय थाकिम आपनालके स्किप नकरिबो आरो चाइ थाको। A few moments later. So আমি যাবলে উলালো ঘর আৰু এফালে অভি আৰু লক্ষী মিলি থাকি খালে আৰু এই ৰুমালখন দেছো আজি একেবাৰে নতুন হয় ইমান ধুনিয়া সফসন লখাইছো হ এ প্ৰিন্ট ইমান ধুনিয়া স পুৰা বেবি কাপোৰ নিছনা ন ইমান কিউট হয় তো এতে যাবলে উলালো বেগ চেক পিক কৰিলো অকল মানদি কাৰণে কৈছো কিন্তু বেগ বহুত ডাঙৰ কাৰণ ঠাণ্ডা দিন কাপোৰ मैंने बहुत निबलगा है हेतु कारणे बाकी सब हो गल गुटे घर मैं रूम सूम ठीक ठाक करिलो अभी लगते जा नाथाके आमार घर पर डायरेक्ट ड्यूटी ले गुसी जा गधूली टाइम बाकी हे आरो घरते लांच तो करेंगे जल्दा जल्दीकते जाओ बहुत क्या कभी प्लेन करिसिलो आज दिन तो मैंने कल राति भाभी थी और एनेकुवा करिम तेनेकुवा करिम फटोशूट करिम घरते एनेके रील्स एटा बनाम किन्तु एक कोई नहल रियलिटी मानने और भबा तो मानने बहुत डिफरेंट और एक नहल सभी कारण शु उठा देरी फर्स्ट कथा और जेहेतु अभी नाइट थके रातिपा जाए घर तो आको रेस्ट है आको तार लगत मिलाते आको ब्रेकफास्ट तो देरी हो जाए गुटेखिनि मानने टाइम टेबल मते नहये और एतिया एकेबारे उलाय मेलि रेडी हो गलो जाबर कारणे और इतना फाइनली घर ले जाओ और
বিহু ঘৰত কেনেকে কি কৰিছে সকলোবোৰ দেখাম বাৰু। ঘৰত চাগে মাহঁতে ন পিঠা চিঠা বনালে, কালি মোলৈ ফোন কৰিছে যে পিঠা বনাই আছোঁ এনেকে বুলি। আৰু আমাৰতো ইয়াত বনোৱা তেনেকে সুবিধাটো নাই, আৰু বনাবলে আচলতে পিঠাগুড়ি কিবা কিবি লাগে যে সেইবিলাকো অনা হন মেলা হোৱা নাই। কিনো আৰু আমি দুজন মানুহৰ কাৰণে বনাম আৰু নবনালোঁ। যোৱা লাষ্ট বিহুৰ টাইমত মই বনাইছোঁ বাৰু দেই ঘৰতে পিঠা, তেতিয়াতো বিয়া হোৱা নাছিলোঁ, পিঠা বনাইছিলোঁ তেতিয়া, কিন্তু এইবাৰ ইয়াত একো কৰা নাই। আৰু আজি আমি কলনীতে ইয়াতে মানে খোৱা প্লেন এটা আছিলে মাঘৰ বিহু বুলি, কিন্তু কি কৰিব আৰু নহ'লগৈ মানে সেইবিলাক প্লেন, আৰু ঘৰলৈ যাব লগা হ'ল যে সেইটো কাৰণে আজিতো আমি কেঞ্চেলেই কৰিলোঁ। আমি তিনিঘৰমান বেছি নাই, তিনিটামান ফেমিলি মিলি পিনি, কিন্তু চাওঁ আৰু কাইলৈ আহি পিনি কিবা যদি হয় তেনেকৈ কিবা এটা মিলাব লাগিব, তেনেকৈ একেলগে খাই ভাল লাগে নহয় জানো। বাকী এতিয়া আমি ওলাই মেলি লওঁ আৰু আপোনালোকক একেবাৰে ঘৰ পাই চাগে আৰু পাছত লগ পাম, আৰু ৰাস্তাতে যদি ব্লগ কৰোঁ তেনেহ'লে নিশ্চয় দেখাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব, বিহুৰ আয়োজন সকলোবোৰ ঘৰত গৈ দেখাম, মাহঁতে কি কৰিছে কি নাই, কেনেদৰে আজি ৰাতিৰ খানাটো হ'বনে নহয় কি হ'ব একো মই গম নাপাম আৰু এইবিলাক, বাকী ঘৰলৈ গৈ পাইহে গম পাম নহয় জানো। এতিয়া যাওঁ তেনেহ'লে, বাই। চ' আমি ঘৰ আহি পালোহি, আৰু এইফালে মোৰ ইয়াৱে পূৰা পাতত দিয়া মাংস ৰেডি কৰি আছে, আৰু যিহেতু লাঞ্চ টাইম এইবোৰ লাঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰি থোৱা আছে কৰিছে আৰু। আৰু দেখিবলৈ ইমানেই ভাল লাগিলে, ইমান ধুনীয়াকৈ সানি মেলি ধুনীয়াকৈ কলপাতত ৰেপ কৰি পিনি কেনেকৈ পাতত দিয়ে সেইটো আপোনালোকক এনেই অকণমান ক্লিপ লৈ লৈছোঁ আৰু আপোনালোকক দেখাবৰ কাৰণে। দেখি বহুত ভাল লাগিলে আৰু খায়ো বহুত টেষ্টি লাগিলে। এনেও পাতত দিয়া বুলি ক'লে চব যিকোনো বস্তুৱে বহুত ভাল লাগে নহয় জানো। আৰু আমি বেছিকৈ মানে আমি আমাৰ ঘৰত পাতত দিয়া বা বইল সেনেকুৱা টাইপৰ খানাবিলাক বেছিকৈ খোৱা হয়। আৰু ইয়ায়ো আৰু অভিয়ে মিলি জুইৰ ওচৰতে বহি পাতত দিয়া এইফালে বনায়ো আছে ইয়ায়ে, আৰু এইফালে অভিয়ে পূৰা মোবাইলত কিবা কিবি কৰি আছে আৰু নাজানো সি কি কৰি আছিলে। মই সেইকাৰণে দূৰৰ পৰাই অকণমান ক্লিপ এটা লৈছিলোঁ, দেখি ভাল লাগিলে সেইটো কাৰণে আৰু। আৰু এয়া গধূলিৰ টাইম, প্ৰায় 6টামানেই বাজিলে চাগে, 6টা নহয় 5টামান বাজি গৈছিলে। আৰু আমি আগফালে চোতালতে এনেকৈ জুই চুই ধৰি, এয়া মোৰ খুৰা হয়, খুৰা মাজতে অভি বহি আছে মানে মোৰ পাপাৰ কাজিন হয়, তাৰপিছত তেওঁলোক আহিছিলে ওচৰতে হয়, আৰু একেলগে গোটেইখিনিয়ে মিলি বহিলোঁ, অকণমান দেৰি কথা পাতিলোঁ, কেতিয়াবা মাজে সময়ে লগ পোৱা হয় আৰু ঘৰলৈ আহিলে কেতিয়াবা। আৰু সবতছে বেয়া টাইমটো হৈছে এয়া হৈছে অভি যাবলৈ ওলালে ডিউটি, যিহেতু তেওঁৰ ডিউটি আছে নাইট, সেইটো কাৰণে যাবলৈ ওলালে আৰু সকলোকে এৰি অকলে অকলে বিহু খালোঁ আৰু। আৰু আমাৰ এয়া মেজিৰ ফটো দেখাই দিছোঁ আপোনালোকক, এয়া সৰুকৈ এনেই নিয়মটো কৰিবৰ কাৰণে পাপাই পিছফালে অকণমানকৈ মেজি বনাই থৈ দিছে আৰু, যাতে ৰাতিপুৱা সময়ত আমি নিয়মটো কৰিব পাৰোঁ। প্ৰতি বছৰে আমাৰ এনেদৰেই কৰা হয়। আৰু এতিয়া হ'ল ৰাতিপুৱা আৰু আজি হৈছে বিহু। কালি যিহেতু উৰুকা আছিলে, এয়া মা পাপাই ৰাতিপুৱা মিলি একেলগে মেজি জ্বলালে, আৰু মই সেইখিনি টাইম নাপালোঁ কাৰণ মই বাথৰুমত আছিলোঁ বাৰু। আৰু সেইকাৰণে অফিয়ে অকণমান ক্লিপ লৈ থ'লে, কাৰণ সি ডিউটিৰ পৰা ৰাতিপুৱা আকৌ গুচি আহিলে ইয়ালৈ, তাৰপিছত এয়া ভাইটি ওচৰৰ, তাৰপিছত সেয়া লক্ষী, এনেকৈ গোটেইখিনি আৰু একেলগে ৰৈ, আৰু মই অকণমান পাছতে আহি পালোঁহি, এয়া মই অকণমান ক্লিপ লৈছিলোঁ। আৰু এয়া একেবাৰে জুই চুই ফুৱাই মেলি আহি খোৱাৰ আয়োজন চলি আছে জলপানৰ, আৰু ঘৰত আলহী গোটেইখিনি আৰু ভৰপূৰ, আৰু মানুহে গোটেইখিনি ফেমিলিৰ মানুহ, এইটো টাইমত বহুত ভাল লাগে বাৰু। আৰু মই এইফালে মই মা আৰু আমি গোটেইখিনিয়ে মিলি জলপানৰ ৰেডি কৰি আছোঁ চবৰে কাৰণে। এইফালে মিঠা আলু, কাঠ আলু সেইবিলাকো ওলাইছে, এইবিলাক বোলে বিহুৰ টাইমত খাব লাগে বুলি কয় আৰু, নাজানো সেইবিলাক সঁচাই নে মিছা গম নাপাওঁ আৰু, কিন্তু খালোঁ বাৰু অকণমান ময়ো। তাৰপিছত বিহু বুলি ক'লে জলপানটো মেইন আৰু নহয় জানো, আপোনালোকেও চাগে খালেই আৰু মাঘৰ বিহু, প্ৰতিটো বিহুতে মানে জলপান বোলা বস্তুটো থাকেই আৰু, সেইটোৱেই মেইন।
পিঠা পনা জলপান এইবিলাকে আৰু আমি আৰু মই মানে কিমানখিনি জানো মই সেইটো ধৰিব পৰা নাই নাজানো আৰু কিন্তু যিমানখিনি মই মাহঁতৰ পৰা দেখিছোঁ বা ইয়াৰ পৰা দেখিছোঁ বা শিকিছোঁ সেইখিনিকে ময়ো অকণমান কৰিবলৈ ট্ৰাই কৰিছোঁ হেপী বিহু আজি হৈছে বিহুৰ উৰুকাৰ পিছদিনা আজি বিহু আৰু এতিয়া ৰাতিপুৱা 10টামানে বাজিলে এতিয়া গাহৰি পুৰি আছোঁ এয়া খাবৰ কাৰণে গাহৰি খাব লাগিব গাইজ গুড মৰ্ণিং আজি হ'ল নেক্সট ডে আৰু অথনি অকণমানকৈ ভিডিঅ' ক্লিপ এটা বনাইছিলোঁ সেইটো দেখালোঁ আৰু ভালকৈ ভিডিঅ' কৰা হোৱা নাই আজি আৰু এয়া অভি মানে ৰাতিপুৱাই সি মোক একদম ছাৰপ্ৰাইজ দি দিছে আজি আকৌ সদায় নোপোৱাকৈ আহে ঘৰলৈ সেয়া আৰু ডেইলি তেনেকুৱা হয় ডিউটি থাকিলে বাৰু মই গমেই পোৱা নাছিলোঁ শুই আছিলোঁ ৰাতিপুৱা 7টামান বজাতে আহি পালেহি আকৌ ডিউটিৰ পৰা আৰু এতিয়া সেয়া আকৌ গৈ আছোঁ আমি ডাইৰেক্ট ঘৰলৈ গৈ আছোঁ যোৰহাট গৈ আছোঁ আৰু ঘৰৰ পৰা সময়টো 10:30 বাজি গ'ল চাগে ন 10:30 হৈ গ'ল আৰু ৰাতিপুৱা সোনকালে ওলাইছোঁ কাৰণ আকৌ অভি শুবও লাগিব ৰেষ্ট ল'ব লাগিব ন সেইকাৰণে আকৌ ৰাতিলৈ ডিউটি আছে সেইকাৰণে আমি সোনকালে ওলাইছোঁ আৰু আজি ঘৰত ৰখাইছিলেও অলপ আজি দিনটো থাকিবলৈ কৈছিলে কিন্তু আমাৰ ওচৰত তেনেকৈ ইমান সময় সুবিধা নাছিলে সেইকাৰণে আজি নাথাকিলোঁ আৰু সেইকাৰণে এতিয়া গৈ আছোঁ ঘৰ আৰু ঠিক আছে তেনেহ'লে ব্লগটো একেবাৰে ঘৰ পাই পিনি পাছত এণ্ড কৰিম আৰু মানে ৰাস্তাটো কৰিবলৈ আছোঁ ঠিক নাই চাই লওঁ কেতিয়া এণ্ড কৰোঁ আৰু এতিয়া গৈ থাকোঁ তেনেহ'লে বাই বাই ঘৰ আহি পালোহি মানে এঘণ্টামানে হ'ল আহি পাই পিনি ডাইৰেক্ট খোৱাত লাগিছোঁ মানে খানা বনোৱাত লাগি আছোঁ মই আৰু এয়া চব মই বনাই আছোঁ গাহৰি আৰু এইফালে খানা বনায়ো আছোঁ আৰু ঘৰ চৰ অলপ চাফা তাফা কৰি ল'লোঁ কাপোৰ কানি ধুব লগা আছিলে সেইখিনি গোটেইখিনি হৈ গ'ল আৰু মই এতিয়া পৰ্কটো মানে বইল এনেকৈ বনাম ইয়াৰ পৰাই আপোনাক মানে তেল উলিয়াই লৈছোঁ আৰু মই সেইখিনি মই বনাই মেলি লওঁ বাকী পাছত লগ পাই আছোঁ আকৌ চ' আজিৰ লাঞ্চ টাইমত আছিলে গাহৰি খৰিচা আলু এনেকৈ দি মই এটা ড্ৰাই ভাজি বনালোঁ মানে মাংসৰ আৰু এয়া দালি আৰু পালেং শাক বনালোঁ খাবলৈ বহুত টেষ্টি হৈছিলে এনেদৰে আমাৰ আজিৰ লাঞ্চটো গ'ল আৰু পিছত মোৰ ভিডিঅ' কৰা নহ'ল সেইটো কাৰণে সকলোলৈ মাঘৰ বিহুৰ শুভেচ্ছা জনালোঁ শেষলৈও আৰু ঠিক আছে তেনেহ'লে নেক্সট এটা ভিডিঅ'ত পুনৰ লগ পাম আজিলৈ আহোঁ তেনেহ'লে বাই গাইজ